ক'ব নোৱাৰো পাই, কোনে ইয়াত থকা টাংটো নিলে বাৰু? অ' মই জাপি জাপি মোক কেঠাকেইখন ভৰাই থৈছিলোঁ তাত, নাপালোঁ হেৰ গোটেইকেইখন। আৰু এইকেইখনো এনেকুৱা ভেকেটা ভেকেট গোন্ধাইছে, নিগনিয়ে পইতাচনীয়ে মুঠতে কুটি থৈছে অ' নিগনিয়ে পইতাচনী গোন্ধ। আজি তাতে এতিয়া ঠাণ্ডাই লাগিছে, একদম কেনেকৈ যে ল'ম এইকেইখনো। আকৌ কাপোৰ একানিয়ে আহো টোপোলা পাতিলা যে, আকৌ ঘৰলৈ যাব হ'লেই নি? মুখত মুঠতে ভাল কথা নাই, ঘৰলৈ যাবলৈ ওলালে নি? হে দেখা নাই, বৰষুণ দিছে, ঠাণ্ডা পৰিছে, আকৌ আপুনি ৰাতি হে আপুনি আছে কেঠাকেইখনমান লাগিছিলে, কেঠাকেইখনমান লাগিছিলে, আকৌ কালটো বিষাইছে, আ ভৰিটো বিষাইছে, আ অ' ৰ'দত দিবলৈ খবৰ নাই, একেবাৰে নিগনিয়ে কুটি থৈছে দুখনমান, গোটেই পইতাচনীয়ে চৈতাচনীয়ে গোন্ধাইছে, কেনেকৈ ল'ব ল'ব আৰু দেই, মই হ'লে ক'ব নোৱাৰো। এইকেইদিনে বৰষুণ দিছে, তাৰ আগৰকেইদিন কমটি ৰ'দ দিছিলে নি, সেই তেতিয়াহে ৰ'দাই দিয়াহেঁতেনো হয়। ৰ'দাই দিবলৈ ক'লে মইহে আছিলে, আপুনি ঘৰতে আছিলে, কি কৰি আছিলে? সেই হেৰি সোপা কোমল কোমল এইসোপা কি সোপা লেপ সোপা নে কি এইবোৰ আজিকালি যে ওলাইছে, অ' ল'বই নোৱাৰি, এফালে ল'লে ইফালে চেঁচা চেঁচা লাগে আৰু, এ ভৰি ফালে আৰু ঘোপ মাৰি ল'বি আৰু, টিকা ফালে ঠাণ্ডা লাগি আহিব আৰু, এইবোৰ লৈ শুব পাৰি নি? কেঁথা চেঁথা লৈ আকৌ ক'লে যায় কি অ' এইবোৰ, যেতিয়া তেতিয়া কেঁথা চেঁথা লৈ ক'লে যায়, এজনে আকৌ কেঁথা লৈ ঘৰলৈ যোৱা নি, এজনীয়ে আকৌ ক'লে যায়, দেখা নাই বৰষুণ দিছে, হে ঠাণ্ডা লাগি আহিছে বোলো ৰাতিলে ল'ম, ও নিগনিয়ে কুটি থৈছে হ'ল। আৰু এটা কথা নহয়, ইয়াতে এটা হেৰি ডাঙৰ টাং এটা আছিলে, কি হ'ল? টাংটো হেৰি আকৌ দেউতাই ক'লে ইয়াৰ পৰা অটাই নি বোলে সেই ষ্ট'ৰ ৰুমটো তাত থৈ দিবলে। নিগনিয়ে কুটি শেষ কৰিলে হপায়, কাপোৰ পাত ভালকে তলা মৰা আছিলে জানো। এই হ'ব দিয়া, একো নাই, এই কম্বল কেইখনমান আৰু নতুন আছিলে যে, তাকে লৈ ল'ম আকৌ। সেইখন আপুনিয়ে ল'ব, গম পাইছে নাই, মোক নক'ব এই বোৱাটোৰ লগত, মোৰ নহ'ব আৰু দেই, তেওঁলোকৰ আকৌ আৰম্ভ হোৱাৰ আগতে মই কথা এটা কৈ ল'ম আপাই, কথা এটা ক'ম বুলি আহিছিলোঁ। হেৰি কি কথা কোৱা? এই হেৰি আকৌ ঘৰৰ পৰা মায়ে ফোন কৰিছিলে, তাৰপিছতে আপুনি অহা গম পালে যে, তাৰপিছতে আৰু হেৰি কৈছে সেই দুদিনমানৰ কাৰণে আৰু ঘৰলৈকে আহ থাকি যায়হি, বহুত দিন হৈ গ'ল অহা নাই, তাকে মই ভাবিছিলোঁ কি সেই আজি ওলাই যাওঁ নেকি, বিহু সকা বিহুটো পাৰ হ'ল, আপোনাৰ লক্ষী পূজাটো পাৰ হ'ল, আকৌ দিৱালী পাবহি নহয়, তাৰ আগেৰে আকৌ ঘৰলৈ আহি যাম আৰু, আমাৰ এই চুনুকণ আৰু মই গৈ আহোঁগে। অঁ গৈ আহা, গম পাইছা নাই, ঘৰলৈ যাব লাগে কেতিয়াবা কেতিয়াবা। এখন কৰিবলৈ ইউ ফেপুৰো আছে, তাকে দেখোন ভাত গিটা ৰাতিপুৱা গধূলি সময়ত দিব লাগে। গম পাইছো, খাবা দিয়া, হেৰি কৰো ভাতত লাগোগে, যোৱা যোৱা, মই এই কওঁ খেৰ ফটা কেঠাইছোঁ চিলাই পেলাওঁ পাই, কি ক'ম জানো, ভাবি পোৱা নাই আৰু দেই, অ' আজি দুই তিনি বছৰ হ'লো ঘৰলৈ নোযোৱা, তাৰমানে নিজে ঘৰত নাথাকে, মই দুদিনমানৰ কাৰণে ঘৰলৈ ওলালোঁ, দেখিছা মোৰ মানুহটো খোৱাব নোৱাৰা হ'ল পাই, কেনেকুৱা মানুহ ক'ব নোৱাৰো দেই, ৰহ নেযাম বুলি ভাবিছানি, একেবাৰে দুচৌ ভাত ভাত বনাই থৈ যাম, ৰহ খা কেনেকৈ খাওঁ, দুচৌ ভাত একদম একচৰীয়া দাইল একেবাৰে ভাজিও একদম এসোপামান বনাই থৈ ওলামেই, আজি মই যামেই গধূলিকৈ ওলামেই, মুঠতে কি কৰে কৰিব। মই পঢ়িব শুনিব মন নাই নি, বস্তু
চুতলাই একেবাৰে পেলাই মেলি তোক যে ৰাতিপুৱাৰ পৰা মই কিতাপৰ ওচৰত বহা নেদেখিলো যে অথিয় তথ্য কৈ যে ঘূৰি ফুৰিছে, তই কৰি আছ কি? বন্ধু বান্ধৱীসকল, আজি খণ্ডটো ইয়াতে সমাপ্ত কৰিম আৰু। দেখিছে নহয় আৰু, এয়া আমাৰ সংসাৰ আৰু। হেৰি, আমাৰ চেনেলটো যদি চাই ভাল পাইছে ছাবস্ক্ৰাইব কৰিব, আকৌ নতুনকৈ অহা বন্ধু বান্ধৱীসকলে ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে নতুন নতুন ভিডিঅ'বোৰ দি থাকিব মন যায়। আৰু হেৰি, আপোনালোকে যদি আমাৰ হিন্দী ভূতৰ কাৰ্টুন চাই ভাল পায়, মানে হাঁহি উঠা আৰু কমেডি যদি ভাল পায়, আমাৰ চেনেলতে এইটো চেনেলতে এটা লিংক দিয়া আছে হিন্দী কাৰ্টুন ভিডিঅ' নিশিত কাৰ্টুন বুলি, আপোনালোকে চাব বিচাৰিলে চাব পাৰে আৰু। তেনেহ'লে এতিয়ালৈ আহিছোঁ।